নমস্কার। যিকোনো এটা পরীক্ষাৰ কাৰণে প্ৰিপাৰেশ্যন কৰিবলৈ হ'লে কাটঅফটো জনাটো অতিকে দৰকাৰী। যোৱা বছৰ কিমান কাটঅফ গৈছিল বা আগত কিমান কাটঅফ গৈছিল সেই বিষয়ে জনাটো অতিকে দৰকাৰী। গতিকে আজি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম বেছি নাৰ্ছিঙৰ যিটো ফাৰ্ষ্ট ৰাউণ্ড কাউঞ্চেলিং হৈ গৈছিলে সেই ৰাউণ্ডটোত কিমান কাটঅফ গৈছে এই বিষয়ে আজি এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে বেছি পলম নকৰোঁ, ডাইৰেক্ট লেপটপৰ স্ক্ৰীণত এই বিষয়ে আলোচনা কৰিম। ডি এম ই ৱেবছাইটত এখন ন'টিফিকেশ্যন আহিছে, এডমিশ্যন ন'টিচ, আৰু তাত লিষ্টখিনি দিয়া আছে। গতিকে সেই লিষ্টৰ পৰা কোনখন কলেজত কিমান কাটঅফ গৈছে, কেটেগৰী ৱাইজ সেইখিনি আলোচনা কৰা হ'ব। গতিকে এতিয়া বোলক তাত আলোচনা কৰোঁ লেপটপৰ স্ক্ৰীণত। এইখন হৈছে এডমিশ্যন ন'টিচ। এই ন'টিচখন ডি এম ই ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব। ডি এম ই ৱেবছাইটত এই ন'টিচখন দিয়া আছে। এডমিশ্যন ন'টিচ ডেটটো ইয়াতে উল্লেখ কৰা আছে, ডেটটো 7/4/2022। প্ৰভিজনেল এডমিশ্যন ইন টু ফাৰ্ষ্ট ইয়াৰ বি এছ চি নাৰ্ছিং কোৰ্চ ইন দ্য 3A গভৰ্ণমেণ্ট নাৰ্ছিং কলেজ অৱ আছাম ফৰ দ্য ছেশ্যন 2021। আৰু যিসকল কেণ্ডিডেট ছিলেক্ট হৈছে তেওঁলোকক 11 আৰু 12 এপ্ৰিল 2022 ৰিপৰ্ট কৰিব দিছে ৰেচপেক্টিভ কলেজত। ইয়াত উল্লেখ কৰা আছে ডেট দুটা, 11 আৰু 12। আৰু ইয়াত কেইটামান পইণ্ট দিয়া আছে, পইণ্টকেইটাত উল্লেখ কৰা আছে যে কি ডকুমেণ্টছ ডিপ'জিট কৰিব লাগিব। অৰিজিনেল এডমিট কাৰ্ড, মাৰ্কশ্বীট, পাছ চাৰ্টিফিকেট অফ HSLC আৰু HSSLC অৰ্থাৎ HSৰ এডমিট কাৰ্ড, মাৰ্কশ্বীট, পাছ চাৰ্টিফিকেট জমা কৰিব লাগিব, অৰিজিনেল জমা কৰিব লাগিব। আৰু যিবিলাকৰ কাষ্ট চাৰ্টিফিকেট বা EEE চাৰ্টিফিকেট আছে সেইসকলেও জমা কৰিব লাগিব। তাৰপাছত দ্বিতীয় পইণ্টটো দিয়া আছে যে ফিটনেছ চাৰ্টিফিকেট লাগিব, মেডিকেল ফিটনেছ, সেইখিনি দিয়া আছে। 3 নম্বৰ পইণ্টটোত দিয়া আছে অল এডমিশ্যন আৰ প্ৰভিজনেল। গতিকে এতিয়া আলোচনা কৰিম কাটঅফটো, যিহেতু যিবিলাক নতুনকৈ প্ৰিপাৰেশ্যন কৰি আছে অহাবাৰ বেছি নাৰ্ছিঙৰ এক্সামৰ কাৰণে, তেওঁলোকৰ কাৰণে মোষ্ট ইম্পৰ্টেণ্ট বস্তুটো হৈছে কাটঅফ কিমান গৈছিলে, আগৰ বছৰত কাটঅফ কিমান গৈছিলে সেই বিষয়ে জনাটো অতিকে দৰকাৰী হৈ পৰে। গতিকে আলোচনা কৰিছোঁ, ইয়াত তলত লিষ্টখিনি দিয়াই আছে, প্ৰভিজনেল ছিলেক্টেড লিষ্ট অফ কেণ্ডিডেট ফৰ এডমিশ্যন ইন টু ফাৰ্ষ্ট ইয়াৰ বি এছ চি নাৰ্ছিং কোৰ্চ ইন 3 গভৰ্ণমেণ্ট নাৰ্ছিং কলেজেছ অৱ আছাম ফৰ ছেশ্যন 2021। ইয়াত সকলোখিনি দিয়া আছে, ছিৰিয়েল নাম্বাৰ কিমান ৰেংক আছিলে, তাৰপিছত ৰোল নাম্বাৰ কিমান আছিলে, আৰু মাৰ্কছটো দিয়া আছে। প্ৰথমতে দিয়া আছে আনৰিজাৰ্ভ কেটেগৰীৰ লিষ্ট, আৰু কলেজৰ নাম দিয়া আছে ৰিজনেল কলেজ অফ নাৰ্ছিং গুৱাহাটী। গতিকে ইয়াত কিমান কাটঅফ গৈছিল সেইখিনি চাই লৈছোঁ, এইখন কলেজত কিমান কাটঅফ গৈছিল আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে, আৰু কাটঅফটো গৈছিলে 77। লাষ্ট যিটো কেণ্ডিডেট আছিলে সেই কেণ্ডিডেটজনৰ কাটঅফটো আছিলে, অৰ্থাৎ মাৰ্কছটো আছিলে CEE 2021ৰ 77। একেদৰে যদি চাবলৈ যাওঁ বি এছ চি নাৰ্ছিং কলেজ ডিব্ৰুগড়ত কিমান আছিলে, এইটো হৈছে 77। একেটা কাটঅফে গৈছে ডিব্ৰুগড়তো। তাৰপিছত আহিলে শিলচৰত কিমান গৈছে, শিলচৰত যদি কাটঅফটো চাওঁ আনৰিজাৰ্ভ কেটেগৰী 77, একেটা কাটঅফ গৈছে। তিনিওখন কলেজত আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে কাটঅফ ছেম। এতিয়া আহিছোঁ OBC কেটেগৰীত, ডিব্ৰুগড়ৰ কাটঅফটো আছিল 71। তাৰপিছত আহিলে শিলচৰ, শিলচৰৰ কাটঅফটো হৈছে 68, শিলচৰৰ কাটঅফ। তাৰপিছত আহিলে এতিয়া আহিছোঁ SC কেটেগৰী, SC কেটেগৰীত কিমান কাটঅফ গৈছিল বি এছ চি নাৰ্ছিং কলেজ ডিব্ৰুগড়ত, SC কেটেগৰীৰ কাটঅফটো আছিলে 64। তাৰপিছত আহিলে শিলচৰত, শিলচৰত হৈছে 64, একেটা কাটঅফ হৈ আছে দুখন কলেজতে। এতিয়া আহিছোঁ ST প্লেইনত কিমান কাটঅফ গৈছিল, ৰিজনেল কলেজ অফ নাৰ্ছিং গুৱাহাটীত 68 ইয়াত দিয়া আছে। তাৰপিছত আহিলে ডিব্ৰুগড়, ডিব্ৰুগড়ত 67। তাৰপিছত আহিলে শিলচৰ, শিলচৰত হৈছে 65। এইখিনি হ'ল কাটঅফ। তাৰপিছত আহিলে হিল, ST হিল কিমান কাটঅফ গৈছিল, ৰিজনেল কলেজ অফ নাৰ্ছিং গুৱাহাটীত 65, ৰিজনেল নাৰ্ছিং কলেজ ডিব্ৰুগড়ত কাটঅফটো হৈছে 60, আৰু বি এছ চি নাৰ্ছিং কলেজ শিলচৰত কাটঅফটো হৈছে 60
থ্রি। এটা আহিছো EWS কেটেগরি, ইকোনমিকলি উইকার সেকশন। যিসকল জেনেরেল কেটেগরির হয় তেওঁলোকৰ কাৰণে এইটো এটা সুবিধা যদি EWS থাকে। আৰু EWS কেটেগরিত কিমান কাট অফ গৈছিল সেই বিষয়ে আলোচনা কৰিছোঁ। BSc নার্সিং কলেজ ডিব্ৰুগড়ত কাট অফটো আছিলে 75, তাৰপিছত BSc নার্সিং কলেজ শিলচৰৰ কাট অফটো হৈছে 74। দুখন কলেজৰে দিয়া আছে। তাৰপিছত TGL কেটেগরির কাৰণে BSc নার্সিং কলেজ ডিব্ৰুগড়ত 61, BSc নার্সিং কলেজ শিলচৰত 60 TGLৰ কাৰণে। তাৰপিছত আহিলে দিব্যাংগ কেটেগরি, ৰিজনেল কলেজ অফ নার্সিং গুৱাহাটীত উইথেল কৰা আছে। তাৰপিছত আহিলে BSc নার্সিং কলেজ ডিব্ৰুগড়, কাট অফটো আছে 47। এইখিনি হ'ল কাট অফ গোটেইবিলাক কেটেগরি আৰু গোটেইবিলাক কলেজৰ কাট অফ কিমান কিমান গৈছিল ফাৰ্ষ্ট ৰাউণ্ড কাউন্সিলিঙত, সেইখিনি আলোচনা কৰা হ'ল এই ভিডিঅ'টোৰ জৰিয়তে। এইখিনিৰ পৰা যিসকলে নতুনকৈ প্ৰিপাৰেশ্যন কৰি আছে BSc নাৰ্ছিঙৰ কাৰণে তেওঁলোকৰ সুবিধা হ'ব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। আজিৰ কাৰণে এইখিনি আছিল ভিডিঅ'টোত আলোচনা কৰিবলগীয়া বিষয়। ধন্যবাদ।